যুদ্ধক্ষেত্ৰৰ শিহৰণকাৰী অভিজ্ঞতাৰ পৰা স্বাধীনতা ৰক্ষাৰ অংগীকাৰলৈ ক'ৰবাত খোজকাঢ়ি যাব লাগিছিলে এদিন দুদিনৰ কাৰণে খানাও ওপৰৰ পৰা দিছিলে এনেকুৱা এটা প'ষ্টত আছিলোঁ দেশপ্ৰেমৰ জাগ্ৰত চিন্তাৰ পৰা স্বাধীন দেশবাসীৰ দায়িত্ব আৰু দায়বদ্ধতালৈ উত্তাল তৰংগ আমি মহালুইতৰ সুন্দৰ সেনানী আমি নৱ ভাৰতৰ ভাৰতবৰ্ষক উন্নত দেশ কৰি কৰিহে এৰিম আৰু তাৰ বাবে আমি অগ্ৰসৰ হৈ আছো লগতে ৰোমন্থন সেনা বাহিনীৰ দেশ ৰক্ষাৰ অগ্নিস্নানৰ 2004 চনত আমি 6খন জেগুৱাৰ ফাইটাৰ প্লেন লৈ আম্বালাৰ পৰা আমেৰিকাৰ আলাস্কালৈ গৈছিলোঁ 5 অবসৰী সেনা বিষয়াৰে News18ৰ ইণ্ডিপেণ্ডেন্স ডে স্পেচিয়েল নৱপ্ৰজন্মই যিটো ছাৰ্ভিচত যায় সেইটো ছাৰ্ভিচতে যাতে দেশৰ কাৰণে কাম কৰে আৰু এই কেলেংকাৰীবিলাকত যাতে নোসোমায় ভ্ৰষ্টাচাৰ যাতে নকৰে ৰিপাব্লিক ডে আৰু ইণ্ডিপেণ্ডেন্স ডে চেলিব্ৰেট কৰি গোটেই বছৰটো ইয়াৰ বিষয়ে পাহৰি যোৱা মই বিশ্বাস কৰোঁ এইটো মানে ভালদৰে ভাল কথা নহয় আজি বন্দুকি চন্দেলে পাৰ্থজ্যোতি বৰাৰ সৈতে সন্ধিয়া 7:50 এণ্ড আই এপিল টু ইউ অল টু জইন দি আৰ্ম ফৰ্চেছ এণ্ড ছাৰ্ভ দ্য মাদাৰলেণ্ড